যোৱা পাঁচ মাহে বন্ধ মধ্যাহ্ন ভোজন, যিটো সময়ত চৰকাৰী বিদ্যালয়ৰ নামত চৰকাৰে কোটি কোটি টকা খৰচ কৰি আহিছে, তেনে সময়তে এখন চৰকাৰী বিদ্যালয়ৰ বিৰুদ্ধে উত্থাপিত হৈছে এই গুৰুতৰ অভিযোগ। এইখন চৰকাৰী বিদ্যালয় আছে এইখন অসমৰে মুলুকৰে বিতিদি অঞ্চলত। কোকৰাঝাৰ জিলাৰ গোঁসাইগাঁও শিক্ষাখণ্ডৰ অধীনস্থ এইখন বিদ্যালয় হৈছে মকৰাম মিল প্ৰাহান বস্তি প্ৰাথমিক বিদ্যালয়। বিদ্যালয়খনত যোৱা পাঁচ মাহ ধৰি বন্ধ হৈ আছে শিক্ষাৰ্থীৰ বাবে প্ৰদান কৰা মধ্যাহ্ন ভোজনৰ খাদ্য। 1979 চনতে স্থাপিত বিদ্যালয়খনত 40 জন শিক্ষাৰ্থীৰ বিপৰীতে আছে মাত্ৰ এগৰাকী শিক্ষক। শিক্ষাখণ্ডত ব্যাপক সংস্কাৰৰ কথা কোৱা এই ৰাজ্যৰ ব্যাগম শিক্ষা বিভাগৰ চকুত নপৰা বিদ্যালয়খনৰ আন্তঃগাঁথনি তেনেই চকুত লগা। কোনো ধৰণৰ উন্নত বিদ্যালয় গৃহ অবিহনে মাত্ৰ এগৰাকী শিক্ষকে চলাই নিছে 40 গৰাকীকৈ শিক্ষাৰ্থীৰ পাঠদান। আনহাতে বিদ্যালয়খনৰ প্ৰধান শিক্ষকগৰাকীৰ বিৰুদ্ধেও উত্থাপিত হৈছে কেতবোৰ গুৰুতৰ অভিযোগ। বিদ্যালয়খনৰ প্ৰধান শিক্ষক সবুৰ আমিনৰ বিৰুদ্ধে উত্থাপিত হৈছে দুৰ্নীতিৰ অভিযোগ। স্থানীয় ৰাইজ আৰু বিদ্যালয়খনৰ ৰান্ধনীয়ে উত্থাপন কৰিছে এই অভিযোগ। অভিযোগ অনুসৰি বিগত পাঁচ মাহে বিদ্যালয়খনত বন্ধ হৈ আছে মধ্যাহ্ন ভোজন। অৱশ্যে এই অভিযোগ নাকচ কৰিছে বিদ্যালয়ৰ প্ৰধান শিক্ষকগৰাকীয়ে। প্ৰধান শিক্ষকগৰাকীয়ে প্ৰকাশ কৰা অনুসৰি একাংশ লোকে তেওঁৰ বিৰুদ্ধে বিভিন্ন অপপ্ৰচাৰ চলাই আহিছে। বিভাগীয় নীতি নিৰ্দেশনা অনুসৰি শিক্ষকগৰাকীয়ে বিদ্যালয়খনত মধ্যাহ্ন ভোজন অব্যাহত থকা বুলি সাংবাদিকৰ আগত প্ৰকাশ কৰিছে। অন্যহাতে স্থানীয় ৰাইজে প্ৰধান শিক্ষকগৰাকীৰ কথা পোনচাতে অস্বীকাৰ কৰি তেওঁক এগৰাকী মিথ্যাচাৰী শিক্ষক বুলি কৈ বিভাগীয় কৰ্তৃপক্ষক এই সন্দৰ্ভত এক উচ্চ স্তৰীয় তদন্ত কৰিবলৈ দাবী জনাইছে। ব্যক্তিগত স্বাৰ্থত ইহঁতে কৰি আছে, ইহঁতৰ লগত মোৰ এনে কোনো নাই। স্কুলটো আমাৰ প্ৰচিডিঅ'ৰ মতন চলি আছে, অফিচিয়েল যিটো আমাৰ মেইনটেইন কৰিব লাগে সেইটো আমি কৰিছোঁ। মোৰতো অফিচিয়েল কোনো এডেট নাই। কিন্তু যিবিলাকে কৈ আছে ইহঁতৰ ল'ৰা ছোৱালী নাইতো, ইহঁতে যিবিলাক কৰিছে ব্যক্তিগত স্বাৰ্থত আমাৰ বিৰুদ্ধে কৰিছে, এইটো মোৰ আক্ৰোশ যে কিয় মই মোক ভাল নাপায় ইহঁতে জানে। কিন্তু মই সদায় প্ৰচিডিঅ'ৰ মতন চলি আছোঁ। নহয়, যোৱা ছেটাৰডে খিচিৰি খুৱাইছোঁ আৰু এই সেইজনে ৰান্ধনি যাক আমি কেঞ্চেল কৰিছোঁ, SMC কেঞ্চেল কৰিছে, সি আহিব, তাৰ অথৰিটি লৈ আহক, মই চলাম। ভুৱা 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 এইটো এটা টোটালে ভুৱা। মোৰ তাৰ লগত কোনো ৰিলেশ্যনে নাই। তেখেতে মোৰ বিৰুদ্ধে কেছো কৰিছিল, মাৰামাৰি কৰিছিল। আজি 4 বছৰ পৰা সিহঁতে লাগি আছে। আজিহে 40,000 টকা সিহঁতে বিচাৰি মানে ভুৱা কথা কৰি আছে। আৰু যদি কোনোবাই চাকৰি তেনেকুৱা চাকৰি দিব পাৰে যে মই টকা ইহঁতৰ পৰা লৈছোঁ বা ল'ম কথা হৈছে বা কমিটিৰ লগত, মই স্কুলত ৰান্ধা বান্ধা হয় না। কিমান দিনৰ পৰা হোৱা? মোটামুটি 5 মাস হয়। আমালোকে কমপ্লেইন কৰিছোঁ, ডিঅ'ক কমপ্লেইন কৰিছোঁ। কেতিয়াবা কৰিছে? ইন ৰিটাৰ্ণ কৰিছে না ভাৰ্বালি কৰিছে? নাই, আমি কমপ্লেইন দিছোঁ, তাৰপৰা ৰিটাৰ্ণ কৰিছোঁ। অভিযোগৰ মধ্যে মাষ্টাৰ ঠিক মতে ক্লাছ কৰা নাই, সামনা সামনি কৈ থৈছে। আৰু ৰান্ধা পানী মিড ডে মিল? মিড ডে মিল খাওয়া হয় কিন্তু খুব কম, হঠাৎ মাঝে মাঝে। আজকে প্রায় কন্টিনিউ 7 দিন ধরে রান্না করে না। শ্রীরামপুরের পৰা বিশ্বজিৎ চৌধুরীর রিপোর্ট, টাইমস গুৱাহাটী।